Hello everyone, welcome to Satya'sKitchen. অসমীয়া পাকঘৰলে সকলোকে আদৰণি জনাইছো। আজি লৈ আহিছো পঞ্চৰত্ন দাইলৰ ৰেচিপি এটা। এই ৰেচিপিটো হেলদি হোৱাৰ লগতে টেষ্টিও হয়। আহকচোন মই কেনেকৈ বনালো চাওঁ। পঞ্চৰত্ন দাল মানে 5 বিধ দাইল, তাৰ কাৰণে মই অলমোষ্ট 1/4 কাপ chana দাল লৈছো। মগু দাল 1/4 কাপ, যিখিনি মই অলপমান কেৰাহীত ভাজি লৈছো। ফলা মাটিমাহো 1/4 কাপ, যিখিনি মই অকণমান কেৰাহীত ভাজি লৈছো। ৰহৰ দাইল লৈছো 1/4 কাপ, আৰু লৈছো মসুৰ দাল 1/4 কাপ। এই দাইলখিনি এতিয়া 30 মিনিট মানৰ কাৰণে পানীত তিয়াই ৰাখিম। ইয়াত মই অলপমান পাচলিও এড কৰিম। এটো খাবলৈ ভালো লাগে আৰু হেলদিও হয়। তাৰ কাৰণে গাজৰ লৈছো, যিখিনি মই সৰু সৰুকে কাটি লম। নহৰু লৈছো কেইফুটামান, যিখিনি মই সৰু সৰুকে কুটি লম। এটুকুৰা আদাও মই সৰু সৰুকে কাটি লৈছো। অকণমান মই ইয়াত বেবি পালেঙো ব্যৱহাৰ কৰিছো, এইখিনি খালি নাকাটো মই। এতিয়া এটা দ বাচনত তিয়াই থোৱা দাইলখিনি ভালদৰে ধুই অলপমান পানীত সিজাই লম। তাৰ লগত ইয়াত দিছো 1 টিস্পুন হালধি আৰু সোৱাদ অনুসৰি নিমখ। তাৰ পিছত এইখিনি হাই ফ্লেমতে বইল কৰিব লাগিব, যেতিয়ালৈকে ভালকে দাইলখিনি গলি নাযায়। যেতিয়া দেখিব দালখিনি অলমোষ্ট সিজিছে বা গলিছে, আন এখন কেৰাহীত 4 টেবুল চামুচ মান মিঠাতেল গৰম কৰিছো। তেলখিনি গৰম হ'লে ইয়াত 1/2 টেবুল স্পুন জিৰা ফুটাই লম। এটা শুকান জলকীয়া, এটা জার গুটিখিনি অতৰাই মই দিছো, ইয়াতে দি দিম। এতিয়া সৰু সৰুকে কাটি থোৱা আদা আৰু নহৰুখিনি দি দিছো। আৰু এইখিনি অকমান কেঁচা গোন্ধটো যোৱালৈকে ভাজি থাকিম। এতিয়া ইয়াত কাটি থোৱা গাজৰখিনি দি অকণমান সময় কাৰণে ভাজি লম, যাতে গাজৰখিনি অকণমান সিজি যায়। এতিয়া বেবি পালেংখিনি দিছো আৰু এইখিনি মই মাত্ৰ 2 মিনিট মানৰ কাৰণেহে ভাজি লম। আৰু এই ভাজি লোৱা পাচলিখিনি এতিয়া দাইলখিনিৰ লগত ভালদৰে মিক্স কৰি দিম। এতিয়া এই দাইলখিনি একেবাৰে স্লো ফ্লেমত ঢাকন এখন দি 5 মিনিটৰ কাৰণে সিজাই থাকিম। হেকত আপোনালোকে অকণমান ঘিউ দিব পাৰে, তেতিয়া খাবলৈ বহুতে ভাল হয়। মই কিন্তু দিয়া নাই ইয়াত। এয়া পঞ্চৰত্ন দাল তৈয়াৰ হৈ গ'ল। এইখিনি খাবলৈ বহুতেই টেষ্টি হয়, হেলদিটো হয়ে। পিছে আপোনালোকে যদি এই ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু নিশ্চয় এই দাইলটো এবাৰ বনাই চাব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, নমস্কাৰ।